नमस्कार बंधुसকল আজি পুনৰবাৰ আপোনালোকৰ মাজলৈ আহিছো এটা নতুন ভিডিঅ লৈ ভিডিঅটো হৈছে ধ্যানৰ অনুভৱ আমি ধ্যান কৰাৰ পিছত কি কিনো অনুভৱ হ'ব পাৰে তাৰ বিষয়ে অকণমান সমুকে আপোনালোকক জনাম বুলি ভাবিছো ধ্যান হৈছে এটা নাকৰ লগত জড়িত শ্বাস আৰু প্ৰশ্বাসক চাই থকা এক প্ৰক্ৰিয়া যিটো একদম সহজ আৰু সৰল আমাৰ নৰ্মেল যিটো ব্ৰেথ আহি থাকে ভিতৰলৈ অনবৰতে আমি ক'ব নোৱাৰাকৈ সেই ব্ৰেথকে অবজাৰ্ভ কৰি থকাটোৱে হ'ল আনাপানাসতি ধ্যান আৰু এই ধ্যান কৰাৰ পিছত আমাৰ শৰীৰত কি কিনো অনুভৱ হ'ব পাৰে তাৰ বিষয়ে মই আপোনালোকক কিছু কথা জনাব বিচাৰিছোঁ ধ্যানৰ অনুভৱ হৈছে আপোনাৰ এই যি ক্ৰাউন চক্ৰ এই ক্ৰাউন চক্ৰৰ দ্বাৰাই যিটো কছমিক এনাৰ্জি শৰীৰৰ ভিতৰলৈ প্ৰৱেশ কৰে ইয়াতে টিংলিং পৰুৱা যেন বগাইছে তেনেকুৱা ফিল আপোনাৰ হ'ব পাৰে বা সম্পূৰ্ণ বডিত ইয়াত হ'ব পাৰে এইখিনিলৈ অনুভৱ হ'ব পাৰে এইবিলাকলৈ মুখমণ্ডলত যাতে পৰুৱা সোমাইছে নেকি তেনেকুৱা পৰুৱা বগালে যেনেকুৱা হয় ঠিক তেনেকুৱা অনুভৱ হ'ব থাৰ্ড আই পজিশ্যনত যিটো আজ্ঞা চক্ৰ বুলি কয় এইখিনিতো টিংলিং আৰম্ভ হয় চকু মুঠ খাই আহিব তাৰপিছতে কেতিয়াবা কেতিয়াবা আপোনাৰ যদি বেছি ব্লকেজ আছিলে তেনেকুৱা ধৰণৰ ক্ষেত্ৰত যদি পেটত কিবা এটা অসুবিধা আছিলে বমি ভাৱ আহিব নিগেটিভ ঊৰ্জাবোৰ বাহিৰলৈ ওলাই যাব তো এনেকুৱা ধৰণৰ বহুতবোৰ হয় কিছুমানৰ ক্ষেত্ৰত অত্যাধিক দুৰ্বল দুৰ্বল লাগিব পাৰে বা কিছুমানৰ ক্ষেত্ৰত বহুত এনাৰ্জেটিক ফিল হ'ব পাৰে ভালে ৰকমৰ আনুষংগিক লক্ষণ দেখা পোৱা যায় কিছুমানৰ খুব ভাগৰ লাগিব কিছুমানৰ খুব টোপনি আহিব বা কেতিয়াবা কি হয় পুৰা বডিটো ঘূৰিব ইফালৰ পৰা সিফাললৈকে কেতিয়াবা বাওঁফালে হালি যাব কেতিয়াবা সোঁফালে হালি যাব কেতিয়াবা ফ্ৰণ্টলৈ একদম দবি যাব কেতিয়াবা আকৌ ওপৰলৈ একদম ডিঙিটো হাওলাই লৈ গৈ একদম মূৰটো আপোনাৰ এই মূৰটো গৈ কিনে পিছফালে লাগি যাব তো তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ হৈ থাকে কেতিয়াবা আপোনাৰ চকুকেইটা থিয় হৈ গৈ আহি কিনে এই কপালৰ ওপৰত ইয়াতে লক্ষ্য কৰি আপুনি বহিব অনেক ৰকমৰ হয় কম্পন হ'ব শৰীৰত ঝিনঝিনোৱা নিচিনা লাগিব এনেকুৱা ধৰণৰ অনুভৱ হ'ব পাৰে তো এনেকুৱা যদি অনুভৱ হয় ভয় খাবলগীয়া একো কাৰণ নাই এই মূৰটো গধুৰ গধুৰ লাগিব ইয়াত যিহেতু কছমিক এনাৰ্জি আপোনাৰ বডিত প্ৰৱেশ কৰিব তেতিয়া আপুনি ধ্যানত বহাৰ লগে লাগে এই কছমিক এনাৰ্জিয়ে গোটেই মূৰটো আপোনাক গধুৰ কৰি তুলিব গধুৰ গধুৰ ভাৱ হ'ব পাৰে ভয় খাব নালাগে ৰাজহাড় আপোনাৰ গোটেই ভাৰী আহি লাগিব আপোনাক এনেকুৱা লাগিব কেতিয়াবা যেন চকীখনত বহি আছে ধ্যানত তো তাত যেন আপোনাক গোটেই জকৰি ধৰিছে কিবা এটাই তেনেকুৱা ধৰণৰ লাগিব আৰু কেতিয়াবা কেতিয়াবা এইখিনিত বিষ হ'ব পাৰে বা কেতিয়াবা আপোনাৰ য'ত পইণ্ট হয় য'ত ব্লকেজ আছে তাত বিষ অনুভৱ কৰিব তো তেনেকুৱা ধৰণৰ যদি হৈ যায় ভয় খাব নালাগে এইবোৰ হ'ল মেডিটেশ্যনৰ এড অনুভৱ হয় এইবোৰ কেইদিনমানৰ পিছত যেতিয়া লাহে লাহে ব্লকেজবোৰ ভাল হৈ যাব তেতিয়া পুনৰ নাইকিয়া হৈ যাব মাত্ৰ ধ্যানত বহি থাকিলেই হ'ল আপোনালোকে ভয় খাবলগীয়া নহয় আৰু নিশ্চয় আপোনালোকক জনাম ধ্যানত আৰু কি কি অনুভৱ হয় আজিলৈ ইমানেই ধন্যবাদ।